হেল্ল' এভৰিওৱান, গুড মৰ্নিং, ৱেলকাম বেক টু মাই জে বি এ ব্লগ। আৰু ইতিমধ্যে আপোনালোকে গম পাইছে মোৰ ছিষ্টাৰৰ বিয়া বুলি। তো আজি হৈছে জোৰণ। তো আজিৰ ভিডিঅ'টো মই ভাবিছোঁ লং ভিডিঅ' বনাই দিওঁ, জোৰণ বিয়া এনেকৈ লং ভিডিঅ' বনাই দিওঁ। এইকেইদিন আৰু শ্বৰ্ট ভিডিঅ' বনাই দিলোঁ। তো গম পাইছে মোৰ ছিষ্টাৰৰ বিয়া বুলি। তো আজি হৈছে জোৰণ। জোৰণৰ দিনটো কেনেকুৱাকৈ পাৰ হয় আৰু কিনো হয় কি নহয় চবখিনি দেখাই যাম আজিৰ ভিডিঅ'টোত। তো ভিডিঅ'টো শেষলৈকে চাই থাকিব। তো এতিয়া মোৰ বহুতখিনি কাম আছে ৰাতিপুৱা টাইমখিনি, যিহেতু জোৰণ সোনকালে আহি যাব। তো তাতেও থাকিব লাগিব, কইনাৰ লগতো থাকিব লাগিব। তো জলদি জলদি কামবিলাক কৰি আকৌ ওলাই মেলি কইনাৰ ঘৰলৈ যাব লাগিব। মা তাতে আছে, কাম কৰি আছে অকণমান, আৰু সেইবাবে ঘৰৰ কাম ময়ে কৰিব লগা হৈছে। তো মই যিখিনি পাৰোঁ সেইখিনি ক্লিপ ল'বলৈ চেষ্টা কৰিম কামৰ মাজতো হ'লেও। তো ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ। মোৰ চবখিনি কাম কৰা হ'ল আৰু এতিয়া এবাৰ বিয়াৰ পৰা আহোঁ, কইনাইনো কি কৰিহে চাই আহোঁ। তো আপোনালোককো লৈ যাওঁ, ব'লকচোন। বিয়া ঘৰ আহি পালোঁ আৰু ব'লকচোন ভিতৰৰ ফালেনো কি হৈ আছে চাওঁ। বিয়াত দেখোন কোনোৱে নাই, চবফালে খালী খালী। আৰু এইজন হৈছে বৰবা, বৰবাই বিয়া বান্ধি আছে। আৰু এইফালে মেকআপ আৰ্টিষ্ট আহি গ'ল, তাইক মেকআপ কৰি দি আছে। আৰু মানুহবোৰনো ক'ত গ'ল চাওঁচোন, বিয়াত মানুহ কোনোৱে নাই দেখোন। কোনফালে মানে গ'ল মানুহবোৰ, বিচাৰি আছোঁ তাকেই, ক'ত লুকাই আছে। অঁ এইফালে চবে কামত লাগি আছে, মই সেইফালে বিচাৰি থাকিলে ক'ত পাম। ইয়াতে চবে কামত ব্যস্ত হৈ গৈছে যিহেতু জোৰণ আহি পাবই। তো পুৰা লাগিছে কামত। আকৌ আহি গ'লোঁ ঘৰ বিয়াৰ পৰা, এতিয়া গা ধুই ওলাই মেলি যাব লাগে। অকণমান পিছত লগ পাই আছোঁ আপোনালোকক। মই ওলাই মেলি ৰেডি পুৰা, সাজি মেখেলা চাদৰ পিন্ধিছোঁ আৰু এতিয়া জল্দা জল্দি যাওঁ, জোৰণ আহি পাবৰে হৈছে। আৰু আহিয়ে দেখিছোঁ কইনা পুৰা সাজি কাচি ৰেডি, ইফালে ফটোশ্বুট হৈ আছে কইনাৰ, ধুনীয়া লাগিছে কিন্তু কইনাক। আৰু এইফালে জোৰণৰ মানুহ জোৰণ দিব আহি গ'ল, ইফালে এইজন দৰা আৰু কইনা দুয়োজনে অকণমান ফটো উঠিছে বাৰু। আজি জোৰণৰ দিনে যিহেতু নিকাহ হ'ব, তো বৰবায়ে নিকাহ পৰাব আৰু নিকাহৰ বাবে আহিছে বৰবায়ে। আৰু এতিয়া নিকাহ পৰোৱা হ'ল, এতিয়া দৰা আহিছে কইনাক মাতিবৰ বাবে, কিন্তু ইহঁতে যাব দিয়া নাই, কাৰণ মৰমত মাতিব লাগিব কইনাক, সেইবাবে ইহঁতে মৰমত মাতিব দিছে। চাবচোন কেনেকৈ মৰমত মাতি। আৰু এতিয়া দৰা কইনাৰ ফটোশ্বুট চলি আছে আৰু পুৰা পোজ দি আছে, আৰু আমি লাজ নোহোৱাৰ দৰে চাই আছোঁ। দৰা কইনাক চাই থাকিলে আমাৰ পেট নভৰেতো। তো আমি ভাত খাব আহি গ'লোঁ, ভোকো লাগিছে বহুত। আৰু এতিয়া দৰা কইনা আঙুঠি পিন্ধাব, অলৰেডি কইনা পিন্ধালেই, মই ভিডিঅ'ত উঠাবই নহ'ল, এতিয়া দৰাক পিন্ধাব। এতিয়া দৰা কইনা কেক কাটিব। জোৰণ পিন্ধোৱা টাইমত মই ভিডিঅ' কৰিব নোৱাৰিলোঁ, সেইখিনি টাইমত অকণমান ব্যস্ত আছিলোঁ, তাইৰ লগতে লাগি থাকিব লাগিছিল যিহেতু জোৰণৰ বস্তুবিলাক মই ঠিক ঠাক কৰি কিনে দিছিলোঁ। এতিয়া আমাৰ বিয়া খোৱা হ'ল, জোৰণ গ'ল আৰু এতিয়া আমি ঘৰত যাই আছোঁ। হালধিৰ চম আছে, তো তাৰ কাৰণে আমি হালধি লৈ আহিছোঁ, মিক্সিত পিচি ল'ম। অলপ পিছত লগ পাইছোঁ দেই। এতিয়া আকৌ বিয়াত গৈ আছোঁ, এতিয়া আছে হালধিৰ চম, আৰু এইজনী হৈছে কইনাৰ ছিষ্টাৰ। হালধি ৰচমটো অকণমান পাৰফেক্ট কৰিব চেষ্টা কৰিছোঁ, অকণমান ডেকৰেশ্যন কৰিছোঁ, ভালদৰে কৰিব নাজানো, এনেই যিখিনি জানো অকণমানকৈ কৰি দিছোঁ। এতিয়া এফালৰ পৰা চবে হালধি লগাই যাম, এইটো কোনো নিয়ম নহয়, আমি এনেই অকণমান উৎসৱ হিচাপত পালন কৰিছোঁ আৰু।
এনেদৰে সবে মিলে কইনাক হালধি লগালে আৰু আজি হালধি দিনা সবকে মতা নাই পৰিয়ালৰ মানুহখিনি আছে আমাৰ আৰু লগৰখিনি আছে এনেকৈ আমি হালধি ৰচমটো পালন কৰিলোঁ আজি দিনটো ভালে ভালে গ'ল শেষত আমি দুটামান ফটো উঠিলোঁ ভালেই লাগিল আজি বহুত ভাগৰ লাগিছে দিনটো সবেই কাম কৰিছে ভাগৰি গৈছে এতিয়া সোনকালে ভাত পানী খাই শুই যাম কালি আকৌ হিন্দু মানুহখিনি আহিব তো তাতে লাগিব লাগিব এতিয়া আজিৰ ভিডিওটো এইখিনিতে সামৰিম বুলি ভাবিছোঁ নেক্সট এটা ভিডিঅ'ত লগ পাম তেতিয়ালৈ বাই।